প্রিয় প্রশিক্ষার্থী সকল পুনৰবাৰ আপোনালোক স্বাগতম জনাই আমি দ্বিতীয় পাঠটো আৰম্ভ কৰিব খুজিছো দ্বিতীয় পাঠটো পাঠ্যসূচী 501ৰ ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষা এক সামাজিক সাংস্কৃতিক দৃষ্টিভংগী খণ্ড 1 ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষা এক অতিদৰ্শী দৃষ্টিভংগীৰ পৰা লোৱা হৈছে এই পাঠটো 3 নম্বৰ গোটৰ মৌলিক অধিকাৰ হিচাপে শিক্ষাত উপলব্ধ হ'ব প্রিয় প্রশিক্ষার্থী সকল আপোনালোকক ইতিমধ্যে সার্বজনীন প্রাথমিক শিক্ষার বিষয়ে বহলাই আলোচনা করা হয়েছে সার্বজনীন প্রাথমিক শিক্ষা পাঠটো আলোচনা করতে আমি কৈছিলো যে শিক্ষাক সার্বজনীন করার ক্ষেত্রে বিভিন্ন ধরনের প্রচেষ্টা স্বাধীনতার আগরে পৰা ভারতবর্ষত লৈ থকা হৈছে আমি উল্লেখ কৰিছিলো স্বাধীনতাৰ পিছত আমাৰ সংবিধানত 45 নম্বৰ অনুচ্ছেদৰ কথা 45 নম্বৰ অনুচ্ছেদৰ জৰিয়তে 6 পৰা 14 বছৰ বয়সৰ সকলো ছাত্ৰ ছাত্ৰীকে বিনামূলীয়া প্ৰাথমিক শিক্ষাৰ কথা কোৱা হৈছিল আৰু সংবিধান প্ৰণয়নৰ 10 বছৰৰ পিছত এই লক্ষ্যত উপনীত হোৱাৰ কথা কোৱা হৈছিল ইয়াৰ পিছতো বিভিন্ন সময়ত বিভিন্ন ধৰণে সার্বজনীন প্রাথমিক শিক্ষার কথা কোৱা হৈছে এই সার্বজনীন প্রাথমিক শিক্ষার কথা যেতিয়া আলোচনা হৈছে তেতিয়াই এটা নতুন বিষয় সকলোৰে মাজত আহি পৰিছে সেয়াই হৈছে শিক্ষাক মৌলিক অধিকার হিসাবে পরিগণিত করা গতি কব পাৰি স্বাধীনতাৰ পিছত যেতিয়া সংবিধান প্ৰণয়ন কৰিলে তেতিয়াই আমাৰ দেশৰ বিশিষ্ট ব্যক্তিসকলে বিশিষ্ট শিক্ষাবিদসকলে এই কথাটো উপলব্ধি কৰিছিল যে প্ৰাথমিক শিক্ষাক আমি শিশুৰ মৌলিক অধিকাৰ ৰূপে গঢ়ি তুলিব লাগিব সেই উদ্দেশ্য আগত ৰাখি সময়ে সময়ে সংবিধানৰ সংশোধনৰ জৰিয়তেই হওক নতুবা বিভিন্ন ধৰণৰ আঁচনিৰ যোগেদি হওক শিক্ষাক মৌলিক অধিকার রূপে গড়ি তুলিব বিচরা হৈছিল কিন্তু এই প্রচেষ্টা অধিক সবল আর সক্রিয় রূপে দেখা দিয়ে 90 দশকর পিছরে পড়া দরাচলতে 90 দশকর পিছরে পড়া সংবিধান সংশোধনীর যোগেদি প্রাথমিক শিক্ষার ক্ষেত্রে এক নতুন আইন আনিব বিচরা হৈছিল এয়া আমাৰ কাৰণে অতি গৌৰৱৰ বিষয় যে কিছু সংখ্যক ভৱিষ্যদ্রষ্টাৰ দৃষ্টিত প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰিবলৈ হ'লে এক কঠোৰ আইন যে প্ৰয়োজন আছে এই কথা তেখেতলোকে উপলব্ধি কৰিছিল তাৰ ফলশ্ৰুতিত 2002 চনত আমাৰ সংবিধান সংশোধনীৰ যোগেদি এক নতুন অনুচ্ছেদ অন্তর্ভুক্তি করা হয়েছিল যা কব পারি এক ঐতিহাসিক পদক্ষেপ প্রিয় প্রশিক্ষার্থী সকল আজি মই যেটো পাঠ আলোচনা কৰিবলৈ লৈছো সেই পাঠটো এই সংশোধনীৰ লগত জড়িত আৰু মোৰ পাঠটোৰ শিৰোনাম হৈছে 86তম সাংবিধানিক সংশোধনী অনুচ্ছেদ 21 কৰ অন্তর্ভুক্তি প্রিয় প্রশিক্ষার্থী সকল আপোনালোকে নিশ্চয় 86তম সংশোধনী সম্পর্কে জ্ঞাত মই ইতিমধ্যে উল্লেখ কৰিছো যে প্ৰাথমিক শিক্ষাক শিশুৰ মৌলিক অধিকাৰ ৰূপে বিবেচনা কৰাৰ কাৰণে 90 দশকৰ পিছৰে পৰা বিভিন্ন ধৰণে প্ৰচেষ্টা চলাই থকা হৈছে বহু বিশিষ্ট লোকে সংবিধান সংশোধনৰ যোগেদি আইন প্ৰণয়নৰ পোষকতা কৰিছিল কিন্তু বিভিন্ন কাৰণত ৰাজনৈতিক সামাজিক অৰ্থনৈতিক বিভিন্ন কারণত এই যে প্রচেষ্টা বা এই যে প্রস্তাব তা বাস্তব রূপ দিয়া হওয়া নাছিল বা বাস্তব রূপ দিব পৰা হোৱা নাছিল কিন্তু 1902 চনত ডিসেম্বর মাহত 1902 চনৰ ডিসেম্বর মাহত ভারতবর্ষৰ সংবিধান 86তম সংশোধনী ঘটোৱা হয় এই সংশোধনী বহু পরিমাণে বা বিভিন্ন দিশৰ কাৰণে ঐতিহাসিক বুলি আমি কব পাৰোঁ
এতিয়া আমি পৰৱৰ্তী পৰ্যায়ত 2002 চনৰ ডিসেম্বৰ মাহত 86তম সংশোধনী ভাৰতীয় সংবিধানৰ 86তম সংশোধনী কিয়নো ঐতিহাসিক বুলি কোৱা হৈছে বা কিনো ইয়াৰ বৈশিষ্ট্য এই সম্পৰ্কে আমি আলোচনা কৰিম আৰু আজিৰ আমাৰ পাঠটোৰ মূল আলোচ্য বিষয় হেয়াই যে 86তম সংশোধনী সংবিধান সংশোধনীত কি কি বৈশিষ্ট্য আছে আৰু কি কি নতুন অনুচ্ছেদ ইয়াত অন্তৰ্ভুক্তি কৰা হৈছে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল 86তম সংশোধনীৰ বহুত উল্লেখযোগ্য দিশ আছে ইয়াৰ প্ৰথম দিশটো হৈছে যে এক নতুন অনুচ্ছেদৰ অন্তৰ্ভুক্তি অনুচ্ছেদ 21 ক 21A এই নতুন অনুচ্ছেদটোৱে এক ঐতিহাসিক পদক্ষেপ লোৱা বুলি আমি ক'ব পাৰোঁ এই অনুচ্ছেদ মতে ৰাজ্যই 6-14 বছৰ বয়সৰ সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান কৰিব আৰু ই ৰাজ্যৰ এক আইনৰূপে পৰিগণিত হ'ব ইয়াৰ আগতেও 45 নম্বৰ অনুচ্ছেদত সংবিধান যেতিয়া প্ৰণয়ন কৰিছিল আমি ইতিমধ্যে সেই বিষয়ে আলোচনা কৰিছোঁ 45 নম্বৰ অনুচ্ছেদত উল্লেখ আছিল যে ৰাজ্যই 6-14 বছৰ সকলো শিশুকে বাধ্যতামূলক বিনামূলীয়া প্ৰাথমিক শিক্ষা প্ৰদান কৰিব কিন্তু 21 কৰ অন্তৰ্ভুক্তিৰ মূল বৈশিষ্ট্যটো হৈছে ইয়াত আইন শব্দটো প্ৰয়োগ কৰা হৈছে অৰ্থাৎ প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰৰূপে পৰিগণিত হ'ল দ্বিতীয় যিটো উল্লেখযোগ্য বৈশিষ্ট্য হৈছে 45 নম্বৰ যিটো পূৰ্বৰ অনুচ্ছেদ আছিল তাক সলনি কৰা হ'ল সম্পূৰ্ণৰূপে আৰু 45 নম্বৰ অনুচ্ছেদত সংযোজন কৰা হ'ল এক নতুন দফা সেই অনুচ্ছেদ মতে প্ৰত্যেক ৰাজ্যই 6 বছৰ সম্পূৰ্ণ নোহোৱালৈকে সকলো শিশুকে প্ৰাক শৈশৱকালীন যতন আৰু শিক্ষা দিয়াৰ প্ৰয়াস কৰিব প্ৰশিক্ষাৰ্থীসকল ইয়াৰ আগতে প্ৰাক শৈশৱকালীন শিশুৰ যতন বা শিক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ সংবিধানত বিশেষ অনুচ্ছেদৰ ব্যৱস্থা নাছিল কিন্তু 21 কৰ অন্তৰ্ভুক্তিৰ পিছত 45 নম্বৰ অনুচ্ছেদটো সাল সলনি ঘটাই পূৰ্বৰ প্ৰাথমিক শিক্ষা বাধ্যতামূলক বিনামূলীয়া প্ৰাথমিক শিক্ষাৰ ঠাইত সাল সলনি ঘটাই সকলো শিশুকে প্ৰাক শৈশৱকালীন যতন আৰু শিক্ষা দিয়াৰ প্ৰয়াস কৰিব বুলি উল্লেখ কৰা হ'ল ইয়াৰ লগে লগেই 45 নম্বৰ অনুচ্ছেদটো সম্পূৰ্ণ সলনি হৈ পৰিল তাৰ পিছতে আৰু এটা নতুন অনুচ্ছেদ সংযোজন কৰা হ'ল সেইটো হ'ল 51 ক এই অনুচ্ছেদ মতে 6 বছৰৰ পৰা 14 বছৰৰ বয়সৰ সকলো শিশুকে প্ৰাথমিক লাভৰ সুযোগ প্ৰদান কৰিব এই অনুচ্ছেদত উল্লেখ আছে সেই সুযোগ প্ৰদান কোনে কৰিব সেই সুযোগ প্ৰদান কৰিব ৰাজ্য চৰকাৰে গতিকে ৰাজ্য চৰকাৰৰ এইটো এটা মৌলিক দায়িত্ব হ'ব 6-14 বছৰৰ সকলো শিশুকে প্ৰাথমিক শিক্ষা প্ৰদান কৰা গতিকে আমি 86তম সংশোধনীৰ জৰিয়তে আমি কেইবাটাও উল্লেখযোগ্য দিশ বিচাৰি পাওঁ প্ৰথমটো হৈছে যে বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা পূৰ্বৰ 45 নম্বৰ অনুচ্ছেদত যিটো আছিল সেই অনুচ্ছেদটোত নতুন এটা শব্দ প্ৰয়োগ কৰা হ'ল আইন অৰ্থাৎ শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা আইনলৈ পৰিণত হ'ল দ্বিতীয় যিটো অনুচ্ছেদ 45 নম্বৰ অনুচ্ছেদ নতুনকৈ সালসলনি কৰা হ'ল তাত প্ৰাকশৈশৱকালীন শিশুৰ যতন আৰু শিক্ষাৰ বিষয়ে কোৱা হ'ল ইয়াৰ আগতে প্ৰাকশৈশৱকালীন শিশুৰ যতন আৰু শিক্ষাৰ কথা কোনো অনুচ্ছেদতে কোৱা হোৱা নাছিল আৰু তৃতীয় যিটো উল্লেখযোগ্য দিশ সেই দিশ হ'ল যে আমাৰ শিশুক 6 বছৰৰ পৰা 14 বছৰ বয়সৰ সকলো শিশুক প্ৰাথমিক শিক্ষা দিয়াটো চৰকাৰৰ এটা মৌলিক দায়িত্বৰূপে পৰিগণিত হ'ল এতিয়া আমি যদি এই গোটেই 86তম সংশোধনী বিষয়ে এক সমালোচনাত্মক আলোচনা কৰোঁ তেতিয়া দেখিম যে 86তম সংশোধনী প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ দিশত এক দৃঢ় পদক্ষেপ ইয়াক দৃঢ় পদক্ষেপ বুলি এইকাৰণেই কোৱা হৈছে যে এই সংশোধনীৰ জৰিয়তে পূৰ্বৰ যিটো সপোন আছিল যে ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত বাধ্যতামূলক বিনামূলীয়া প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এক আইন প্ৰণয়ন কৰিব লাগে সেই আইন প্ৰণয়ন কৰাৰ ক্ষেত্ৰত 86তম সংশোধনীয়ে এক নতুন বাট ৰচনা কৰিলে গতিকে আমি
ছয়াশীতম সংশোধনীক প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ দিশত এক দৃঢ় পদক্ষেপ বুলি উল্লেখ কৰিছোঁ। ইয়াৰ আগতে এনে কোনো ধৰণৰ সুদৃঢ় পদক্ষেপ লোৱা হোৱা নাছিল আৰু কিছু ক্ষেত্ৰত সেইকাৰণে সফলতাও লাভ কৰা নাছিল। কিন্তু 2002 চনৰ ছয়াশীতম সংশোধনীৰ যোগেদি প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত দৃঢ় এক পদক্ষেপ লোৱা হ'ল আৰু তাৰ জৰিয়তে ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষাই প্ৰচাৰ আৰু প্ৰসাৰ লাভ কৰিব বুলি বিশ্বাস কৰা হ'ল। তাৰ পিছতেই যিটো মূল অনুচ্ছেদ ছয়াশীতম সংশোধনীত সংযোজন কৰা হ'ল সেইটো ইতিমধ্যে উল্লেখ কৰা হৈছে যে অনুচ্ছেদ 21 ক বা 21A। সেই অনুচ্ছেদ মতে প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰৰূপে পৰিগণিত হোৱাৰ বাট প্ৰশস্ত হ'ল। ইয়াৰ আগলৈকে প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰ হিচাপে পৰিগণিত হোৱা নাছিল। মাথো সংবিধানত উল্লেখ কৰিছিল যে আমি 6 পৰা 14 বছৰ বয়সৰ সকলো শিশুকে প্ৰাথমিক শিক্ষা প্ৰদান কৰিব লাগিব, ই আৰু ই ৰাজ্য চৰকাৰৰ দায়িত্ব হ'ব। কিন্তু ছয়াশীতম সংশোধনীৰ পিছত প্ৰাথমিক শিক্ষা সকলো শিশুৰে মৌলিক অধিকাৰৰূপে পৰিগণিত হোৱাৰ বাট প্ৰশস্ত হ'ল আৰু ই ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এখন নতুন আইন অনাৰো বাট প্ৰশস্ত কৰিলে। ইয়াৰ পিছতে আমি ক'ব পাৰোঁ ইয়াৰ ফলত প্ৰাথমিক শিক্ষা প্ৰদান কৰাটো প্ৰত্যেক ৰাজ্য চৰকাৰৰ এটা মৌলিক কৰ্তব্যৰূপে পৰিগণিত হ'ল। ইয়াৰ আগতে কোনো বাধ্যবাধকতা নাছিল, চৰকাৰীভাৱে কোনো বাধ্যবাধকতা নাছিল। কিন্তু ছয়াশীতম সংশোধনীত 21 কৰ অন্তৰ্ভুক্তিয়ে ৰাজ্য চৰকাৰৰ নিজৰ দায়িত্ব নিজৰ কৰ্তব্যৰূপে প্ৰাথমিক শিক্ষা প্ৰদান কৰাটো পৰিগণিত হ'ল। ইয়াৰ আগতে তেনেধৰণৰ কোনো সঠিক পৰিকল্পনা সঠিক প্ৰচেষ্টা নাছিল। কিন্তু এই 21 কৰ অন্তৰ্ভুক্তিৰ লগে লগে চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি বিভিন্ন ধৰণৰ পদক্ষেপ ল'বলৈ বাধ্য হ'ল প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত। ইতিমধ্যে আমি জানো যে সৰ্বশিক্ষা অভিযান নামৰ আঁচনিখন চলি আছে, যাৰ জৰিয়তে প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ লক্ষ্য নিৰূপণ কৰা হৈছে। ইতিমধ্যেই আন্তঃগাঁথনিমূলক বিভিন্ন ধৰণৰ কাম কৰা হৈছে, প্ৰচুৰ পৰিমাণৰ প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক নিযুক্তি দিয়া হৈছে আৰু যিসকলে ইতিমধ্যেই শিক্ষকৰ বৃত্তিত আছে তেওঁলোকক প্ৰশিক্ষণ দিয়াৰো ব্যৱস্থা কৰা হৈছে। গতিকে ভাৰতবৰ্ষত 2019ৰ ভিতৰত কোনো অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক যাতে নাথাকে তাৰ কাৰণে সৰ্বশিক্ষা আঁচনিৰ অধীনত বিভিন্ন ধৰণৰ কাৰ্যসূচী লোৱা হৈছে বা চৰকাৰে অন্যান্য সংস্থাৰ যোগেদি অন্যান্য শৈক্ষিক সংস্থাৰ যোগেদিও বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈছে। এই গোটেই কথাবোৰ আমি ক'ব পাৰোঁ যে এই যি শিক্ষা প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত যি এক মৃদু আন্দোলন চলি আছে তাৰ বাট প্ৰশস্ত কৰিছিল 2002 চনৰ ডিচেম্বৰ মাহত ছয়াশীতম সংশোধনীয়ে। গতিকে আমি এই কথা পুনৰ ক'ব পাৰোঁ যে 2002 চনৰ ডিচেম্বৰ মাহত যি ছয়াশীতম সংশোধনী ঘটোৱা হ'ল, সংশোধনীৰ জৰিয়তে যি 21 ক অনুচ্ছেদ অন্তৰ্ভুক্ত কৰা হ'ল, সেয়া শিক্ষা আমাৰ ইতিহাসত এক ঐতিহাসিক পদক্ষেপ। ইয়াৰ পিছতেই আমি যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিবলৈ লৈছোঁ আৰু আজিৰ আমাৰ পাঠটোৰ মূল তাৎপৰ্যও তাতেই আছে, সেয়া হৈছে 2009 চনৰ শিক্ষাৰ অধিকাৰ আইনৰ আৰম্ভণি। এই শিক্ষাৰ অধিকাৰ আইন 2009 সংসদত গৃহীত হৈছিল আৰু 2010 চনৰ ডিচেম্বৰ মাহত সকলোতে এই আইন প্ৰয়োগ কৰা হৈছিল। এই আইনখনৰ মূল যিটো ভেটি, সেই ভেটিটো তৈয়াৰ কৰিছিল ছয়াশীতম সংশোধনীৰ 21 ক অনুচ্ছেদটোৱে। অৰ্থাৎ আইনখন প্ৰণয়ন কৰাৰ বাট প্ৰশস্ত কৰিবলৈকে 2002 চনৰ ছয়াশীতম সংশোধনী কৰা হৈছিল আৰু তাত 21 ক অনুচ্ছেদটো সংযোজন কৰা হৈছিল। এতিয়া আমি থুলমূলকৈ শিক্ষাৰ অধিকাৰ আইন সম্পৰ্কে কিছু কথা জনা উচিত। যদিও স্থানান্তৰত ইয়াত আলোচনা কৰা হ'ব, তথাপিতো এই আইনখনৰ লগত ছয়াশীতম সংশোধনী আৰু 21 ক অনুচ্ছেদটোৰ এক ওতঃপ্ৰোত সম্পৰ্ক আছে। শিক্ষাৰ অধিকাৰ আইন 2009 মতে 6 পৰা 14 বছৰ সকলো শিশুকে, ভাৰতবৰ্ষৰ সকলো শিশুকে 6 পৰা 14 বছৰ বয়সলৈকে
বাধ্যতামূলক আৰু বিনামূলীয়া শিক্ষা প্ৰদান কৰাৰ কথা কৰা হৈছে আৰু এই শিক্ষা গ্ৰহণ প্ৰত্যেকজন শিশুৰে এটা মৌলিক অধিকাৰ ৰূপে পৰিগণিত হৈছে অৰ্থাৎ 2009 চনত শিক্ষাৰ যি অধিকাৰ আইন গ্ৰহণ কৰা হ'ল সেই আইনৰ যোগেদি প্ৰত্যেকজন শিশুৰে প্ৰাথমিক শিক্ষা এক মৌলিক অধিকাৰ ৰূপে পৰিগণিত হ'ল এই আইনখন পৃথিৱীৰ ভিতৰত এখন উল্লেখযোগ্য আইন অন্য কোনো ৰাষ্ট্ৰতে শিক্ষাৰ ক্ষেত্ৰত এনেধৰণৰ আইন প্ৰণয়ন কৰা হোৱা নাই আৰু এই আইনখনে ইতিমধ্যেই এক জনজাগৰণৰ সৃষ্টি কৰিছে গতিকে এই আইনখন সঠিক ৰূপত যাতে প্ৰণয়ন হয় সঠিক ৰূপত যাতে প্ৰয়োগ কৰিব পাৰে তাৰ কাৰণে সকলো পক্ষৰ সহায় সহযোগিতা তথা পদক্ষেপ খুবেই প্ৰয়োজন হৈ পৰিছে গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আমি আজি যিটো আমি পাঠ আলোচনা কৰিলোঁ তাত 86তম সংশোধনীৰ বিষয়ে আমি যিখিনি কথা ক'লোঁ তাৰ লগত আজি আমি আলোচনা কৰা শিক্ষাৰ অধিকাৰ আইন 2009 খুব ঘনিষ্ঠ সম্পৰ্ক আছে গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আপোনালোকে যেতিয়া 86তম সংশোধনীৰ কথা পঢ়িব বা 86তম সংশোধনী 21 অনুচ্ছেদৰ কথা পঢ়িব তেতিয়াই নিশ্চয় শিক্ষাৰ অধিকাৰ আইন 2009 কথা আহি পৰিব সেয়েহে শিক্ষাৰ অধিকাৰ আইন 2009 সম্পৰ্কে এক বদ্ধমূল ধাৰণা প্ৰতিজন প্ৰশিক্ষাৰ্থীয়ে থকাটো খুবেই বাঞ্ছনীয় দৰাচলতে ক'বলৈ গ'লে প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত শিক্ষাৰ অধিকাৰ আইন 2009 এক বলিষ্ঠ পদক্ষেপ ল'ব পাৰে গতিকে 2002 চনৰ ডিচেম্বৰ মাহত যি 86তম সংশোধনী সংবিধানত ঘটোৱা হ'ল তাৰ যোগেদি 21ক সংযোজন কৰা হ'ল তাৰ আগতে 21 নম্বৰ অনুচ্ছেদ আছিল সংবিধানত তাক আঁতৰাই পেলাই 21ক সংযোজন কৰা হ'ল আৰু সেই 21ক অনুচ্ছেদৰ যোগেদি ভাৰতবৰ্ষত প্ৰাথমিক শিক্ষাক প্ৰতিজন শিশুৰ মৌলিক অধিকাৰ ৰূপে পৰিগণিত কৰাৰ ক্ষেত্ৰত এক নতুন পথ উলিয়াই দিলে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল 86তম সংশোধনী যোগেদি নতুন আইন প্ৰণয়নৰ যোগেদি ভাৰতবৰ্ষত এটাই উদ্দেশ্য সাধন কৰিব বিচৰা হৈছে সেয়াই হৈছে প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰা গতিকে মই ইতিমধ্যে আলোচনা কৰা সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ লগত 86তম সংশোধনীৰ এক ওতঃপ্ৰোত সম্পৰ্ক আছে আৰু অনুচ্ছেদ 21ৰ লগত তেনেকৈ শিক্ষাৰ অধিকাৰ আইন 2009ৰো এক ওতঃপ্ৰোত সম্পৰ্ক আছে গতিকে আজি আমি এই তিনিওটা বিষয়ে আলোচনা কৰিলোঁ ইতিমধ্যে আমি আলোচনা কৰিলোঁ শিক্ষাৰ সাৰ্বজনীনকৰণৰ বিষয়ে শিক্ষাৰ সাৰ্বজনীনকৰণৰ বিভিন্ন সমস্যা সম্পৰ্কে আৰু লগতে আমি আলোচনা কৰিলোঁ বিভিন্ন ধৰণৰ সমস্যাসমূহ সমাধান কৰাৰ উপায় সম্পৰ্কে তাৰ পিছতে আমি 86তম সংশোধনীৰ বিষয়ে আলোচনা কৰিলোঁ ইতিমধ্যে মই কৈছোঁ 2002 চনৰ ডিচেম্বৰ মাহত এই সংশোধনী ঘটোৱা হৈছিল তাৰ পিছতে আমি আলোচনা কৰিলোঁ 21ক অনুচ্ছেদ সম্পৰ্কে যিটো অনুচ্ছেদৰ যোগেদি শিশুক প্ৰাথমিক শিক্ষা প্ৰদান কৰাটো এক মৌলিক অধিকাৰ ৰূপে পৰিগণিত কৰিব বিচৰা হৈছিল আৰু তাৰ ফলশ্ৰুতিতেই যে 2009 চনৰ শিক্ষাৰ অধিকাৰ আইন 2009 সংসদত গৃহীত হ'ল এই বিষয়ে আপোনালোকৰ আগত আলোচনা কৰিলোঁ গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল শিক্ষাৰ অধিকাৰ আইন 2009 সম্পৰ্কে আমি স্থানান্তৰত নিশ্চয় আলোচনা কৰিম কিন্তু মই পুনৰবাৰ দোহাৰিব খোজোঁ যে শিক্ষাৰ অধিকাৰ আইন 2009ৰ কথা আমি যেতিয়াই উনুকিয়াম তেতিয়াই সংবিধানৰ 86তম সংশোধনীৰ কথাও আহি পৰিব আৰু এই 86তম সংশোধনীৰ জৰিয়তে প্ৰাথমিক শিক্ষাক এক নতুন বিপ্লৱ ঘোষণা কৰিব বিচৰা হৈছিল যি বিপ্লৱৰ যোগেদি প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ সপোন দেখিছিল কিন্তু আমি লগতে ইয়াকো ক'ব লাগিব যে শিক্ষাৰ অধিকাৰ আইন 2009 সম্পূৰ্ণৰূপে সফল হোৱা নাই ইয়াৰ কাৰণ হিচাপে আমি ইতিমধ্যে বহু কাৰণ উল্লেখ কৰিছোঁ শিক্ষাৰ সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত আমি প্ৰধান কাৰণ হিচাপে আমি ক'ব পাৰোঁ যে সমাজৰ সকলো পক্ষৰ পৰা
সঠিক সহযোগিতাৰ অভাৱ বা সংশ্লিষ্ট সকলো পক্ষৰ যি যুটীয়া প্ৰচেষ্টাৰ প্ৰয়োজন এখন আইন সঠিক ৰূপে প্ৰণয়ন কৰিবলৈ সফল ৰূপে প্ৰণয়ন কৰিবলৈ যিখিনি প্ৰচেষ্টাৰ প্ৰয়োজন সংশ্লিষ্ট সকলো পক্ষৰ পৰা যেনে ধৰক শিক্ষক চৰকাৰ শিক্ষাবিদ বেচৰকাৰী সংস্থা অভিভাৱক সাধাৰণ ৰাইজ সকলো পক্ষৰ পৰা যি ধৰণৰ যুটীয়া সমূহীয়া প্ৰচেষ্টাৰ দৰকাৰ তেনে প্ৰচেষ্টাৰ অভাৱ দেখা যায় তদুপৰি অঞ্চলভেদে বা ৰাজ্যভেদে বিভিন্ন ধৰণৰ সমস্যা আছে আমাৰ এতিয়াও বিভিন্ন ধৰণৰ ৰাজনৈতিক সমস্যা আছে বিভিন্ন ধৰণৰ সামাজিক সমস্যা আছে বিভিন্ন ধৰণৰ সাংস্কৃতিক সমস্যা আছে এই সমস্যাসমূহ ভাৰতবৰ্ষত শিক্ষাৰ অধিক আইন 2009 সঠিক ৰূপত প্ৰচলন কৰাত বা প্ৰণয়ন কৰাত বাধাৰ সৃষ্টি কৰি আহিছে ইয়াৰ উপৰিও ইতিমধ্যে উল্লেখ কৰা হৈছে যে ভাৰতবৰ্ষৰ দৰে জনসংখ্যা বহুল এখন ৰাষ্ট্ৰত ইমানেই বিভিন্নতা আছে ইমানেই আঞ্চলিক বৈষম্য আছে যে কোনো এখন আইন ইয়াত সকলো ঠাইতে একে সময়তে সমপৰিমাণে প্ৰণয়ন কৰিবলৈ যাওঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয় গতিকে আমি শিক্ষক প্ৰশিক্ষাৰ্থী ৰূপে এই সকলোবোৰ দিশ আমি চিন্তা কৰাৰ খুবেই প্ৰয়োজন যাতে আমি ভৱিষ্যতে এখন সুস্থ সবল সমাজ গঢ়ি তুলিব পাৰোঁ আৰু লগতে আমাৰ ভৱিষ্যত দ্ৰষ্টাসকলে সংবিধান প্ৰণয়ন কৰোঁতে যি সপোন দেখিছিল ইতিমধ্যে এই সপোনৰ কথা কৈছোঁ যে সাৰ্বজনীন প্ৰাথমিক শিক্ষা বা সকলোৰে বাবে শিক্ষা তেতিয়াহে সেই সপোন দিঠকত পৰিণত হ'ব প্ৰিয় প্ৰশিক্ষাৰ্থীসকল প্ৰাথমিক শিক্ষাই হৈছে সামগ্ৰিকভাৱে এটা জাতিৰ শৈক্ষিক উন্নয়নৰ মাপকাঠি প্ৰাথমিক শিক্ষাৰ উন্নয়নৰ অবিহনে সামগ্ৰিকভাৱে আমি শৈক্ষিক উন্নয়নৰ সপোন দেখিব নোৱাৰোঁ গতিকে আমি যদি এক সবল আৰু দৃঢ় প্ৰাথমিক শিক্ষাৰ বাবে আৰু এক সফল প্ৰাথমিক শিক্ষাৰ বাবে যত্নমান নহওঁ তেতিয়াহ'লে ভৱিষ্যতে সুস্থ নাগৰিক সৃষ্টি কৰাত আমাৰ বাধাৰ সৃষ্টি হ'ব সফল মানৱ সম্পদ সৃষ্টি কৰাত আমি বিফল হ'ম গতিকে শিক্ষাৰ অধিক আইন 2009 সঠিক ৰূপত যাতে ভাৰতবৰ্ষত প্ৰণয়ন কৰিব পৰা যায় তাৰ কাৰণে আমি শিক্ষক ৰূপে আমাৰ দায়িত্ব অপৰিসীম আমি দায়িত্বখিনি উপলব্ধি কৰি আৰু সেই দায়িত্বখিনি আমি যাতে সুচাৰুৰূপে কৰিব পাৰোঁ তাৰ কাৰণে মানসিকভাৱে প্ৰস্তুত হৈ আমি শিক্ষকতা বৃত্তিত আগবাঢ়িব লাগিব তেতিয়াহে আমাৰ প্ৰাথমিক শিক্ষাৰ উন্নয়নৰ যি আমি সপোন দেখিছোঁ সকলোৰে একেলগে সেই সপোন বাস্তৱত পৰিণত হ'ব গতিকে শিক্ষাৰ অধিকাৰ আইন 2009 বিভিন্ন বৈশিষ্ট্যসমূহ উপলব্ধি কৰি তাক জানি লৈ আমি যাতে ভৱিষ্যতে সেই আইনখনৰ গইনালৈ প্ৰাথমিক শিক্ষাক ৰাইজৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰোঁ তাৰ কাৰণে যত্নৱান হ'ব লাগিব গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল আপোনালোকক ইতিমধ্যেই মই 86তম সংশোধনীৰ বিষয়ে কৈছোঁৱেই আৰু এই সংশোধনীৰ যোগেদিয়েই যে শিক্ষাৰ অধিক আইন 2009 সংসদত গৃহীত হোৱাৰ বাট প্ৰশস্ত হ'ল সেই কথাও আপোনালোকক ক'লোঁ আৰু শিক্ষাৰ অধিকাৰ আইন 2009 কিছু প্ৰণয়ন কৰাত কোনবোৰ সমস্যাই দেখা দিছে সেই বিষয়েও মই অলপ উনুকিয়ালোঁ আপোনালোকে নিজেও এই বিষয়ে যথেষ্ট জ্ঞাত গতিকে আমি এই সকলোবোৰ সমস্যা সকলোবোৰ বাধা সকলোবোৰ আমাৰ যিবোৰ অন্তৰাই আওকাণ কৰি আমি এখন সুস্থ সবল দেশ গঢ়িবলৈ হ'লে প্ৰাথমিক শিক্ষাক আগবঢ়াই লৈ যাব লাগিব আৰু তাৰ কাৰণে চৰকাৰীভাৱে যিবোৰ আঁচনি যিবোৰ চৰকাৰে যিবোৰ নীতি গ্ৰহণ কৰিছে যিবোৰ আইন গ্ৰহণ কৰিছে তাক আমি ভালকৈ জানি বুজি লোৱাটো খুবেই প্ৰয়োজন গতিকে আজিৰ পাঠটোৰ পৰা মই ভাবোঁ আপোনালোকে সংবিধান সংশোধনীৰ বিষয়ে 86তম সংশোধনীৰ বিষয়ে জ্ঞাত হৈছে আৰু অনুচ্ছেদ 21 কৰ বিষয়ে আপোনালোকে জ্ঞাত হৈছে মই বিশ্বাস কৰোঁ প্ৰতিজন শিক্ষকেই 21 ক অনুচ্ছেদটোৰ বিষয়ে জনা উচিত তেতিয়াহে
ভারতবর্ষর যিবোৰ ঐতিহাসিক পদক্ষেপ প্রাথমিক শিক্ষার উন্নয়নের কারণে যিবোৰ ঐতিহাসিক পদক্ষেপ লৈ আছে তাক আমি উপলব্ধি করব পাৰিম। গতিকে আপোনালোকে এই অনুচ্ছেদটো ভালদরে উপলব্ধি করে প্রাথমিক শিক্ষার উন্নয়নের ক্ষেত্রে যে ঐতিহাসিক আইন শিক্ষার অধিকার আইন 2009 সংসদত গৃহীত হয়ে গেল, সেই আইন সম্পর্কে যথোপযুক্ত জ্ঞান আহরণ করে ভবিষ্যতে প্রাথমিক শিক্ষার উন্নয়নের ক্ষেত্রে নিজের অরিহণা আগবাব আর তেতিয়াহে সামগ্রিকভাবে আমার যে শিক্ষা ব্যবস্থা, মই পুনৰ কৈছো যে আমার সামগ্রিক শিক্ষা ব্যবস্থাটোর মূল আধারস্বরূপ হচ্ছে প্রাথমিক শিক্ষা। প্রাথমিক শিক্ষার উন্নয়নের অবিহনে আমি কেতিয়াও এখন সুস্থ সবল দেশের কল্পনা করব নোৱাৰো, সুস্থ সবল শৈক্ষিক পরিবেশের কল্পনা করব নোৱাৰো। গতিকে প্রাথমিক শিক্ষা সম্পর্কীয় যিবোৰ তথ্য, যিবোৰ ইতিহাস প্রাথমিক শিক্ষার ভারতবর্ষত, সেইবোৰ আমি একান্তই গুরুত্ব সহকারে অধ্যয়ন করা উচিত, তাক অনুভব করা উচিত, আর যিবোৰ আসনি, যিবোৰ পরিকল্পনা, যিবোৰ নীতি সরকারিভাবে গ্রহণ করা হয়েছে তাত আমার সহযোগিতা আগবঢ়া উচিত। গতিকে আজির যে পাঠ, সেই পাঠটোর পিছত আপনাদের প্রাথমিক শিক্ষার সার্বজনীনকরণ তথা প্রাথমিক শিক্ষার বাধ্যতামূলক আর বিনামূল্যার করার ক্ষেত্রত আইন গ্রহণ আর 86তম সংশোধনীর জড়িয়ে 21ক অনুচ্ছেদর সংযোজন, এই গোটেইকটা বিষয় জ্ঞাত হয়েছে বলে মই বিশ্বাস করছো। আর ভবিষ্যতে স্থানান্তরত আমি সময় হলে এই সম্পর্কে আরও কিছু কথা আলোচনা করিম। আর আজির পাঠ মই ইমানতেই সামরণি মারিছো। ধন্যবাদ।